অসমত ভাৰত বাংলাদেশৰ আন্তঃৰাষ্ট্ৰীয় হেণ্ডবল গুৱাহাটীকে ধৰি চাৰিটাকৈ স্থানত পুৰুষ মহিলাৰ চাৰিখন মেচ। অসম হেণ্ডবল সন্থাৰ উদ্যোগত অহা 12-14 ছেপ্টেম্বৰলৈ পোনপ্ৰথমবাৰৰ বাবে অসমত অনুষ্ঠিত হ'ব ইণ্ডো বাংলাদেশ ইণ্টাৰনেশ্যনেল হেণ্ডবল চেম্পিয়নশ্বিপ। ৰাজ্যখনৰ 4টা স্থানত গুৱাহাটী, মৰিগাঁও, ডিমৌ আৰু মৰিয়নীত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাখনত ভাৰত আৰু বাংলাদেশৰ পুৰুষ মহিলা দলে অংশগ্ৰহণ কৰিব। 12 ছেপ্টেম্বৰত নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব প্ৰতিযোগিতাৰ উদ্বোধনী অনুষ্ঠান। শুক্ৰবাৰে অসম অলিম্পিক সন্থাৰ প্ৰেক্ষাগৃহত আয়োজিত এক সংবাদমেলত এই কথা জনালে অসম হেণ্ডবল সন্থাৰ সভাপতি তথা হেণ্ডবল এছ'চিয়েশ্যন অৱ ইণ্ডিয়াৰ উপসভাপতি অমল নাৰায়ণ পাটোৱাৰীয়ে। অসম হেণ্ডবল সন্থাৰ উদ্যোগত অহা 12 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈ অসমত ভাৰত আৰু বাংলাদেশৰ মাজত 4খন আন্তঃৰাষ্ট্ৰীয় মেচ অনুষ্ঠিত হ'ব। প্ৰথম দিনা 12 তাৰিখে ৰাতিপুৱা 10 বজাত গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত আনুষ্ঠানিকভাৱে ইয়াত যি আৰম্ভণি অনুষ্ঠান অনুষ্ঠিত হ'ব, এই আৰম্ভণি অনুষ্ঠানত ৰাজ্যৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰলোচা বাইদেউ ইয়াত উপস্থিত থাকিব আৰু বাংলাদেশ হাই কমিশ্যনৰ গুৱাহাটীস্থ কাৰ্যালয়ৰ এছিষ্টেণ্ট হাই কমিশ্যনাৰ ৰুহুল আমিন ডাঙৰীয়া, অসম চৰকাৰৰ ক্ৰীড়া বিভাগৰ কেইবাগৰাকীও বিষয়ববীয়া, অসম অলিম্পিক সন্থাৰ বিষয়ববীয়া এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু এই আৰম্ভণি অনুষ্ঠানৰ পিছতেই ভাৰত আৰু বাংলাদেশৰ মাজত প্ৰথমখন খেল গুৱাহাটী নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। তাৰপিছত সন্ধিয়া ঠিক 5 বজাত মৰিগাঁও ষ্টেডিয়ামত দ্বিতীয়খন মেচ অনুষ্ঠিত হ'ব ভাৰত আৰু বাংলাদেশৰ মাজত। পৰৱৰ্তী 13 তাৰিখে সন্ধিয়া 6 বজাত শিৱসাগৰ জিলাৰ ডিমৌ ৰাজহুৱা খেলপথাৰত তৃতীয়খন মেচ অনুষ্ঠিত হ'ব ভাৰত আৰু বাংলাদেশৰ মাজত। আৰু চতুৰ্থখন মেচ অনুষ্ঠিত হ'ব 14 ছেপ্টেম্বৰৰ দিনা সন্ধিয়া 6 বজাত মৰিয়নী ষ্টেডিয়ামত। তাৰ পৰৱৰ্তী দিনা 15 তাৰিখে দলটো ইয়ালৈ ঘূৰি আহিব আৰু 16 তাৰিখে তেওঁলোকে বাংলাদেশ অভিমুখে ৰাওনা হ'ব। এই সংবাদমেলত উপস্থিত থাকিল অসম হেণ্ডবল সন্থাৰ সভাপতি অমল নাৰায়ণ পাটোৱাৰী, লগতে অসম অলিম্পিক সন্থাৰ উপসভাপতি বিষ্ণুৰাম নুনিচা, অসম উচু সন্থাৰ সভাপতি মুৰলীধৰ চৌধুৰীৰ দৰে বিশিষ্ট ব্যক্তিসকল। এই সংবাদমেলত ভাৰতীয় দলৰ জাৰ্চি মুকলি কৰা হয়। ইফালে অসমত এই প্ৰতিযোগিতা অন্ত পৰাৰ পাছত বাংলাদেশ হেণ্ডবল ফেডাৰেশ্যনৰ নিমন্ত্ৰণ মৰ্মে অহা 27 ছেপ্টেম্বৰত ভাৰতীয় হেণ্ডবল দলটো যাত্ৰা কৰিব বাংলাদেশৰ ঢাকালৈ। তাতো বাংলাদেশৰ সৈতে ভাৰতে কেইবাখনো প্ৰতিযোগিতাত অংশ লোৱাৰ কথা। বাংলাদেশৰ খেলখন বেলেগ হ'ব। আমি ইয়াত তেওঁলোক অহাৰ পিছত অহা 27 ছেপ্টেম্বৰত আমি বাংলাদেশৰ ঢাকাত যাম। বাংলাদেশ হেণ্ডবল ফেডাৰেশ্যনে আমাক আজিৰ পৰা এবছৰমান আগতে আমন্ত্ৰণ জনাইছিল, কিন্তু বিভিন্ন অসুবিধাৰ কাৰণে আমি সম্ভৱ হৈ উঠা নাছিল আৰু আমি সিদ্ধান্ত লৈছোঁ যে অহা 27 ছেপ্টেম্বৰত আমাৰ ভাৰতীয় দলটো বাংলাদেশলৈ যাব। তাতো একেই 4-5খন মেচ হ'ব। 27 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰ আমি 2 অক্টোবৰলৈকে আমি তাত থাকিম। তদুপৰি শুক্ৰবাৰে সংবাদমেলত জলকুঁৱৰ এলভিছ আলী হাজৰিকাৰ সন্দৰ্ভত কৰিলে এক ঘোষণা। নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া ইণ্ডো বাংলাদেশ হেণ্ডবলৰ উদ্বোধনী অনুষ্ঠানত ইংলিছ চেনেল জয়ী এলভিছলৈ অসম হেণ্ডবল সন্থাই অনুদান হিচাপে আগবঢ়াব 50,000 টকা। এলভিছ আমি অসমৰ এগৰাকী সুযোগ্য সন্তান, সাঁতোৰবিদ, ইংলিছ চেনেল সাঁতুৰি পাৰ হোৱা এলভিছ আলী হাজৰিকাৰ, তেওঁ আৰু কেইবাটাও কাৰ্যসূচী লৈছে কিছুদিন আগতে, তেখেতক কিঞ্চিত সহায় হোৱাকৈ আমি অসম হেণ্ডবল সন্থাই ইদিনা যি আৰম্ভণি অনুষ্ঠান অনুষ্ঠিত হ'ব 12 ছেপ্টেম্বৰৰ দিনা ৰাতিপুৱা 10 বজাত তাত তেখেতক আমি 50,000 টকাৰ এটা অনুদান আগবঢ়োৱাৰ সিদ্ধান্ত লৈছোঁ। উল্লেখ্য যে অহা 10 ছেপ্টেম্বৰত ইণ্ডো বাংলাদেশ ইণ্টাৰনেশ্যনেল হেণ্ডবল চেম্পিয়নশ্বিপৰ বাবে ভাৰতীয় দলটো ঘোষণা কৰা হ'ব। হেণ্ডবল অনুৰাগীৰ আশা অসমত সাফল্যমণ্ডিত হওক হেণ্ডবলৰ আন্তঃৰাষ্ট্ৰীয় টুৰ্ণামেণ্ট। এনে প্ৰতিযোগিতাৰ আচলত ধৰি অসমৰ গাঁৱে ভূঞে চহৰে নগৰে জনপ্ৰিয়তাৰ শিখৰত আৰোহণ কৰক হেণ্ডবলে। ভাৰ্গৱ বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।